Hello dear student, মই Abdul Kaiyum Ansary, মই আজি তোমালোকৰ লগত চতুৰ্থ শ্ৰেণীৰ যেটো সমল আছে তাৰ ইংৰাজী আৰু পৰিৱেশ অধ্যয়ন এই দুটাৰ সমল তোমালোকক কিছু আবা দিবলৈ চেষ্টা কৰিম গতিকে তোমালোকে প্ৰথমৰ পৰা আৰম্ভণিলৈকে গোটেইখিনি ভিডিও চাবা আৰু যেটো খালি ঠাই আছে এটো পূৰ কৰিবা প্ৰথমতে চোৱা তোমালোকৰ যেটো দিছে মুন অৰ্থাৎ চন্দ্ৰ নিচিনা দেখা গৈছে নাই হেতু ইংলিশত কোৱা হয় মুন এম আৰু লাষ্টত এন লিখা আছে তে মাজত হ'ব ডাবল ও নিচে দেখা গৈছে আৰু ইয়াত লিখি দিছে তোমাৰ ST তাৰ পিছত কি হ'ব ষ্টাৰ AR ষ্টাৰ ইয়াত চোৱাটো ৰামধেনু বুলি কও আমি হেতু ইংৰাজীত কোৱা হয় ৰেইনবো আৰু ইয়াত R দি আছে NB দি আছে W দি আছে মাজত খালিটাই কি হ'ব RAIN ৰেইন BOW বো ৰেইনবো তাৰ পিছত চোৱা ইয়াত কি আকাশত কি ইয়াত দি আছে এইবোৰ তোমালোকে চিনি পোৱা ডাৱৰ এতিয়া ডাৱৰক ইংৰাজীত কি কয় আমি জানো ক্লাউড তেতিয়া হলে LOU ডি লিখা আছে তে তার আগত কি হ'ব সি ক্লাউড তার পিছত চোৱা 5 নম্বৰ ছবিখন চোৱা ইংলিশত কোৱা হয় ল্যাম্প AMP দি আছে তে আগত খালি ঠাই এটা আছে তেতিয়া তাত কি লিখিবা L ল্যাম্প যে এক্টিভিটি 2 চোৱা যে ৰিড দা পেছেজ গিভেন বিলো অৰ্থাৎ তলত দিয়া প্যাৰাগ্ৰাফ পেছেজ 2 ভালদৰে পঢ়িব লাগিব চোৱা One evening Rita was looking at the sky. আবেলি সময়ত অৰ্থাৎ সন্ধিয়া সময়ত ৰিতা আকাশলৈ চাই আছিল. It was 7 o'clock in the evening. মানে সন্ধিয়া তেতিয়া 7 বাজিছিল যে the moon was shining brightly. অৰ্থাৎ তেতিয়া চন্দ্ৰটো জ্বলি আছিল. Brightly অৰ্থাৎ উজ্জ্বল দেখা গৈছিল. It looked like a bright lamp in the sky. আকাশত যেন ল্যাম্প জ্বলি আছে অৰ্থাৎ যে কিবা পোহৰ দিয়া কিবা এটা বস্তু নিচিনা জ্বলি আছে যে ৰিতা saw some stars too আৰু ৰিতাই দেখিছিল কি কিছুমান stars অৰ্থাৎ তৰা দেখিছিল suddenly a shooting star flashed by the passage and fill in the blanks অৰ্থাৎ যে তোমালোক ওপৰত পেছেজটো পঢ়িবা প্যাৰাগ্ৰাফটো আৰু খালি ঠাই পূৰ কৰিবা যে one evening Rita was looking at the desk কি হ'ব আকৌ ছবিত দিয়া আছে চোৱা এটো আমি স্কাই SKY স্কাই লিখিবা এতিয়া বি টু চোৱা যে the dash আকৌ ছবিত দিয়া আছে চোৱা যে was shining brightly আকৌ তো প্যাৰাগ্ৰাফ যেটো আছিল পেছেজ তাতো দিয়া আছে যে ইয়াত হ'ব মুন MOON মুন was shining brightly সি টু চোৱা ৰিতা saw some dash আকৌ চোৱা ছবিত দিয়া আছে চোৱা কি তো star 2 আকৌ প্যাৰাগ্ৰাফত তোমালোকে পঢ়িছা যে ৰিতা was some stars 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 2 তাৰ পিছত ডি টু চোৱা যে suddenly a dash আকৌ চোৱা ইয়াত কি আছে যে তোমালোকৰ ইয়াত দিয়া আছে যে suddenly a shooting star flashed by তো suddenly a shooting star হ্যাঁ চোৱা তো বলা বেশ লাগব যে suddenly a shooting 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 star flashed by ঠিক আছে তাৰ পিছত 2 নম্বৰটো চোৱা যে আনসাৰ দা ফলোইং কোৱেশ্চন যে যিবোৰ প্ৰশ্ন দিয়া আছে সেইবোৰ উত্তৰ কৰিব লাগে প্ৰথমটো কি আছে যে who was looking at the sky সো তোমাৰ তাত পাইছে যে আকৌ ইয়াত চোৱা উত্তৰ তোমালোকক দিয়া আছে যে was looking at the sky সো ইয়াত কি হ'ব যে ৰিতা was looking at the sky কোনে চাই আছিল ৰিতা RITA ৰিতা এতিয়া বি নম্বৰ চোৱা যে what was shining brightly মানে কি উজ্জ্বলতা হৈ আছিল বা জ্বলি আছিল যে the moon was shining brightly প্যাৰাগ্ৰাফত তোমালোকে পঢ়িছিলা এটলি যে দা লিখি দিছা আকৌ ডেছত কি হ'ব was shining brightly তোমালোকে তো জানাই দা moon was shining MOON moon was shining brightly তাৰ পিছত সি যে what did the moon look like in the sky অৰ্থাৎ চন্দ্ৰটো আকাশত কেনেকুৱা দেখা গৈছিল যে the moon looked like a dash in the sky তো তোমালোকে লগে লগে পেছেজত গুছি যোৱা so it looked like a bright lamp in the sky তেতিয়া তোমাৰ কি লিখিবা তাত খালিটা যে bright lamp হ্যাঁ এটো চোৱা যে the moon looked like a ইয়াত দিও bright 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 lamp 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 in the sky ঠিক আছে বুজি পালা তাৰ পিছৰটো চোৱা এক্টিভিটি 3 যে লেটস ৰিড দা পোয়েম ও লুক এট দা মুন from your textbook ক্লাস 4 ৰ তোমালোকৰ প্ৰথম কবিতাটো আছে ও লুক এট দা মুন হেতু তোমালোকে পঢ়িবা ভালদৰে পঢ়াৰ পিছত কি কৰিবা 4 নম্বৰ এক্টিভিটি কৰিবা যে লেটস ৰাইট 4 নম্বৰ লিখিব পাৰিবা যে কি দিছে চোৱা দেয়াৰ এয়াৰ ফেয়াৰ হ্যাঁ
এই গোটেইকেইটা লুক এট দ্য মুন ইয়াত আছে শব্দকেইটা ঠিক তেনেদৰে ইয়াত দি আছে স্মলাৰ ইয়াত দি আছে বিগাৰ ইয়াত কি হ'ব ইয়াত তোমালোকে তাৰ পৰা চাই লিখিবা স্মলাৰ বিগাৰ তাৰ লগত চাবা তুমি মাদাৰ মিলিছে MATHER মাদাৰ তাৰ পিছত চোৱা BOW বো আছে ও আছে তাৰ লগত আৰু এটা কি মিলিব ঠিক তেনেদৰে তুমি তাত পাবা ও পাবা OH এটোৰ লগত মিল থাকা ঠিক আছে তাৰ পিছত চোৱা 5 নম্বৰ এক্টিভিটি write the lines from the poem having the following words মানে তলত দিয়া শব্দবোৰেৰে এটা লাইন লিখিব লাগে যে one is done for you মানে এটা কৰি দেখাইছে কেনেকৈ চোৱা মুন দিছে look at the moon অৰ্থাৎ কবিতাত look at the moon এটো বাক্যটো আছে এটো সেন্টেন্স গতিকে ইয়াত শব্দটো চোৱা মুন শব্দটো ইয়াত সোমাই আছে গতিকে সেন্টেন্সটো লিখি দিছে ঠিক তেনেদৰে তোমালোকে যে মাদাৰ এই মাদাৰ শব্দটো অৰ্থাৎ ওয়ার্ড কোত আছে কোনটো সেন্টেন্সত আছে কবিতাৰ পৰা চাই ইয়াত লিখিবা কবিতাত মাদাৰ থকা সেন্টেন্স এটা আছে সেই লাইনটো ইয়াত লিখি দিবা ঠিক আছে তাৰ পিছত চোৱা ল্যাম্প এই look at the moon কবিতাৰ ল্যাম্প কোনটো লাইনত আছে সেই লাইনটো অৰ্থাৎ এই সেন্টেন্সটো লিখি দিবা ঠিক আছে ঠিক তেনেদৰে স্মলাৰটো তেনেকৈ দৰে লিখি দিবা যিটো লাইনত স্মলাৰ আছে সেই লাইনটো লিখিবা বটো য'ত আছে সেই লাইনটো লিখি দিবা ঠিক আছে এতিয়া নেক্সট চোৱা অধ্যয়ন যিটো EVS সেইটো চোৱা পাঠ নং 12 যে বায়ু আৰু আমাৰ চৌপাশ যে তৃতীয় শ্ৰেণীৰ পুনৰ আলোচনা অৰ্থাৎ তৃতীয় শ্ৰেণী তোমালোকে পাইছিলা বায়ু আৰু আমাৰ চৌপাশ গতিকে আমি কি কৰিম এটো পঢ়ো আহা তোমালোকে এটো পঢ়িবা যে আমাৰ চাৰিওফালে সকলোতে বায়ু আছে বায়ু থকা বাবে আমাৰ পৃথিৱীখন উদ্ভিদ প্ৰাণী আৰু মানুহৰ বসবাসৰ উপযোগী হৈছে বায়ু হ'ল পৰিৱেশৰ এটা গুৰুত্বপূৰ্ণ উপাদান যে বায়ুক আমি চকুৰে নেদেখো কিন্তু অনুভৱ কৰো চলাচল কৰা বায়ুক আমি বতাহ বোলে যে গৰমৰ দিনত বতাহ বলিলে আমাৰ গামন জোৰ পৰি যায় জীয়াই থাকিবলৈ সকলো প্ৰাণী গছ-গছনিক বায়ু লাগে কিয়নো প্ৰাণীৰ দৰে গছ-গছনিয়ে উশাহত বায়ু লয় আমি উশাহত লোৱা বায়ু নিৰ্মল হ'ব লাগে দূষিত বায়ু প্ৰাণী আৰু গছ-গছনিৰ বাবে অপকাৰী উশাহত দূষিত বায়ু ললে তাৰ পৰা আমাৰ নানা বেমাৰ আজাৰ হ'ব পাৰে গছ-গছনিয়ে দূষিত বায়ুক নিৰ্মল কৰে বিভিন্ন কাৰণত আমাৰ পৰিৱেশৰ বায়ু দূষিত হয় সেইবোৰৰ প্ৰতি আমি সচেতন হোৱা উচিত গতিকে এইটো তোমালোকে ভালদৰে পঢ়িবা পঢ়াৰ পিছত তোমালোকে ক্ৰিয়াকলাপ যিটো আছে ক্ৰিয়াকলাপ 1 হেতু তোমালোকে যে কৰি চাও আহা অৰ্থাৎ তোমালোকে কৰি চাব লাগিব যে হাতৰ তলুৱাৰ ওপৰত মুখেৰে এবাৰ ফু মাৰা কি অনুভৱ কৰিলা আৰু কিয় লিখা ইয়াত তোমালোকে এটা দুটা কাৰণ লিখিবা কেনেদৰে যে হাতৰ তলুৱাৰ ওপৰত মুখেৰে যদি এবাৰ ফু মাৰা তেতিয়া তোমালোকে নিজে কৰি চোৱা মুখেৰে এবাৰ হাতৰ তলুৱাত ফু মাৰা ফু মাৰাৰ পিছত তোমালোকে কি দেখিবা যে হাতত কিবা এটা মানে হেঁচা দিছে এটো কি মুখৰ পৰা ওলোৱা বায়ুটো আমি দেখা নাই কিন্তু অনুভৱ কৰিছো যে হাতৰ তলুৱাত যে বায়ুৱে হেঁচা মাৰিছে বুলি আমি অনুভৱ কৰিছো আৰু কিয় তাৰ মানে মুখৰ পৰা যিটো বায়ু ওলাইছে হেতু গতি কৰিছে বায়ু গতি কৰিছে অৰ্থাৎ আমি তাত পাইছিলো কি গতি কৰিলে বতাহ অৰ্থাৎ বায়ুটো অলপ স্পিডত আহিছে গতিকে আমাৰ হাতৰ তলুৱাত কি বতাহ লাগিছে ঠিক আছে এতিয়া খ নম্বৰ চোৱা পলিথিনৰ মোনা এটাৰ মুখখন খুলি ৰাখি চাৰিওফালে ঘূৰাই দিয়া এতিয়া খোলা মুখখন বন্ধ কৰি দিয়া কি পলিথিনৰ ভিতৰত যে যিটো খোলা মুখেৰে কি হ'ব এটো বায়ু সোমাইছে আৰু কিবা এটা সোমাইছে পলিথিনটো ফুলি যাব কি সোমাইছে এটো তুমি দেখা নাই কিন্তু ফুলি গৈছে বুলি তুমি দেখা পাইছা এতিয়া মুখখন বন্ধ কৰা লগৰে মুখখন বন্ধ কৰিলা বন্ধ কৰাৰ পিছত কি দেখিলা যে পলিথিনটো ফুলি গ'ল অৰ্থাৎ বেলুনৰ নিচিনা ফুলি গ'ল বুলি আমি দেখিলো তাৰ মানে ভিতৰত কিবা এটা সোমাইছে আৰু যিটো সোমাইছে হেতুই হ'ল বায়ু ঠিক আছে এতিয়া চোৱা এটা ডাঙৰ পাত্ৰত পানী ভৰাই লোৱা কিবা বাল্টি বা সচমেন হেতুত পানী ভৰাই লোৱা এতিয়া খালি বটল এটাৰ মুখখন খোলা মুখখন ওপৰমুৱাকৈ ধৰি পাত্ৰৰ পানীখিনিত পুনে পুনে তললৈ ডুবাই দিয়া কি দেখিলা আৰু কিয় এনে হ'ল লিখা এটা লিখিব লাগে কি কৰিব প্ৰথমতে এটা ডাঙৰ পাত্ৰ অৰ্থাৎ বাল্টি এটাত পানী ভৰাই তাত এটা বটল লও আৰু বটলৰ মুখটো ওপৰটো খুলি লবা হেতু তেতিয়া কি কৰিবা যে ওপৰমুৱাকৈ পাত্ৰৰ ভিতৰত সোমাই দিবা সোমাই দিয়াৰ লগে লগে তুমি কি দেখিবা যে বটলৰ ভিতৰৰ পৰা বুৰবুৰণি ওলাইছে আৰু ভিতৰত পানী সোমাইছে গতিকে তোমাৰ ইয়াৰ ভিতৰৰ পৰা বায়ু ওলাব ঠিক আছে ঘৰ চোৱা এটা গিলাসত পানী ভৰাই তাত শুকান ইটাৰ সৰু টুকুৰা এটা পেলাই দিয়া কি দেখিলা আৰু কি এনে হ'ল লিখা গিলাসত পানী ভৰাই যে শুকান ইটাৰ টুকুৰা এটা পেলাই দিবা তেতিয়া তুমি কি দেখিবা যে তাৰ এটা
ভিতৰৰ পৰা বুৰবুন ওলাব বুৰবুনটো কিয় সোমাল তাৰ মানে শুকান ইটাটোৰ ভিতৰত কিবা খালি জেগা আছিলে আৰু যিটোত নেকি বায়ু আছিলে সেইটো ওলাল আৰু ইটাটোৰ টুকুৰাৰ ভিতৰত পানী সোমাল সেইটো কাৰণে বুৰবুৰণি ওলাল তুমি কি দেখিলা যে বুৰবুৰণি ওলাইছে বুলি দেখিছা আৰু কি এনে হ'ল তাৰ মানে কাৰণটো হ'ল মানে ভিতৰত কিবা এটা খালি জেগা আছিলে তাৰ পৰা ওলাই আহিছে ভিতৰৰ পৰা কিবা এটা বস্তু ওলাই আহিছে অৰ্থাৎ বায়ু ওলাই আহিছে গতিকে আমি এই বুৰবুৰণিটো দেখা পাইছোঁ সেইটো তেনেকৈ লিখিবা তোমালোকে ইমান বেছি লিখিব নালাগে অৰ্থাৎ বস্তুটো বুজি পাইছা হা এতিয়া ক্ৰিয়াকলাপ 2টো চোৱা ক্ৰিয়াকলাপ 2 যে পাৰ্ট যিটো আছে এইটো মনোযোগেৰে পঢ়িবা তাৰ উত্তৰটো লিখা চোৱা খালি ঠাই পূৰ কৰা ক ডেছ বায়ু ভিতৰলৈ সোমাই আৰু ডেছ বাহিৰলৈ ওলাই অৰ্থাৎ তোমালোকে যেতিয়া উশাহ ল'বা তেতিয়া কি হ'ব উশাহ লওঁতে বায়ু ভিতৰলৈ সোমাই আৰু নিয়াহত বাহিৰলৈ ওলাই অৰ্থাৎ বায়ু কেতিয়া যে উশাহত বায়ু ভিতৰলৈ সোমাই আৰু নিয়াহত বাহিৰলৈ ওলাই হে 2 নম্বৰ উশাহত লোৱা বায়ু কি হ'ব লাগে তাত আছে যে নিৰ্মল হ'ব লাগে নিৰ্মল লিখিবা 3 নম্বৰ যে গছ-গছনিয়ে ডেছ বায়ুক নিৰ্মল কৰি তোলে কি বায়ুক দূষিত বায়ুক তোমালোকে তাত আগতে মই পঢ়ি দিছোঁ চাইছা গছ-গছনি দূষিত বায়ুক নিৰ্মল কৰি তোলে 4 নম্বৰ জীয়াই থাকিবলৈ সকলো প্ৰাণী আৰু গছ-গছনিক কি লাগে বায়ু লাগে 5 নম্বৰ দূষিত বায়ু প্ৰাণী আৰু গছ-গছনিৰ বাবে অপকাৰী হ্যাঁ অর্থাৎ ক্ষতিকারক খ নম্বৰ উত্তৰ লিখা যে বায়ু দূষিত হোৱাৰ দুটা কাৰণ লিখা অৰ্থাৎ আমি বিভিন্ন কাৰণত বায়ু দূষিত হয় কিন্তু ইয়াত তোমালোকে অনলি দুটা কাৰণ লিখিবা 1 নম্বৰ লিখিবা কি সদায় তোমালোকে দেখি পোৱা যে গাড়ী মটৰ যি ৰাস্তা দি চলি থাকে হেইটোৰ পৰা যিটো ধোঁৱা ওলাই সেই ধোঁৱাৰ দ্বাৰা কি হয় বায়ু দূষিত হয় 2 নম্বৰ তোমালোকে লিখিব পাৰিবা যে যিবোৰ পেলনীয়া জাবৰ জোঁথৰ সামগ্ৰী আৱৰ্জনা আছে এইবোৰৰ পৰা ওলোৱা যিবোৰ গোন্ধ সেইবোৰৰ দ্বাৰাও বায়ু দূষিত হয় দুটা আৰু বহুত কাৰণ আছে যে কল কাৰখানাৰ পৰা ওলোৱা ধোঁৱাৰ ফলত তোমাৰ বায়ু দূষিত হয় আৰু তোমাৰ এই বিভিন্ন কাৰণত বায়ু দূষিত হয় ঠিক আছে তোমালোক দুটা লিখিব দিছে দুটা লিখিবা ঠিক আছে আজি তোমালোকৰ লগত যিটো পৰিৱেশ অধ্যয়ন আৰু লগতে ইংৰাজী আলোচনা কৰিছো তোমালোক বুজি পাইছা বুলি আশা ৰাখিছো আৰু নেক্সট তোমালোকক যিবোৰ সমল আছে সেইবোৰ মই বুজাবলৈ চেষ্টা কৰিম গতিকে আজি ইমানতে সামৰিলো ধন্যবাদ